মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টিত ক্লাছ টেনৰ চায়েন্সৰ চেপ্টাৰ ছেভেনৰ এম চি কিউ কেইটামান আমি আলোচনা কৰিম। ইয়াৰ আগত আমি প্ৰায় 40টা কুৱেশ্যন আলোচনা কৰিছিলোঁ। যদিহে পাৰ্ট ওৱান আৰু টুৰ ভিডিঅ'টো চোৱা নাই, তোমালোকে চাই ল'বা, ডেছক্ৰিপশ্যনত লিংক দি থোৱা আছে। তাৰ পৰা 100% কমন আহিবই, তোমালোকে ভালদৰে গোটেইকেইটা লিখি ল'বা। আমি 41 নম্বৰ কুৱেশ্যনটোৰ পৰা আজিৰ এই ভিডিঅ'টিত আলোচনা কৰিম। 41 নম্বৰ কুৱেশ্যনটো কি দিছে চোৱা। জিভাত থকা স্বাদ সংগ্ৰাহী স্নায়ুবোৰে সংগ্ৰহ কৰে। আমাৰ জিভাত যিবিলাক স্বাদ সংগ্ৰাহী স্নায়ু আছে, সিহঁতে কি সংগ্ৰহ কৰে সুধিছে। অপশ্যন এ দিছিলে গোন্ধ, আৰু অপশ্যন বিত দিছিলে খাদ্যৰ স্বাদ। কি শুদ্ধ গোন্ধ হ'ব ভিডিঅ'টো পোষ্ট কৰি কমেণ্ট বক্সত জনোৱা। শুদ্ধ হ'ব খাদ্যৰ স্বাদ, খাদ্যৰ যি সোৱাদ সেইবিলাক আমাৰ জিভাত থকা স্বাদ সংগ্ৰহী স্নায়ুবোৰে সংগ্ৰহ কৰে। নেক্সট 42 নম্বৰ কুৱেশ্যন, থাইৰক্সিন হৰ্মন কোন গ্ৰন্থিয়ে নিঃসৰণ কৰে। থাইৰক্সিন নামৰ যিটো হৰ্মন আছে, এইটো কোনটো গ্ৰন্থিয়ে নিঃসৰণ কৰে। অপশ্যন এ দিছিলে অগ্নাশয়, আৰু অপশ্যন বি দিছিলে থাইৰইড। গতিকে উত্তৰটো নিশ্চয় গমেই পাইছা, থাইৰইড হ'ব। থাইৰক্সিন হৰ্মন থাইৰইড গ্ৰন্থিয়ে নিঃসৰণ কৰে। এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। নেক্সট 43 নম্বৰ কুৱেশ্যন, গোন্ধ সংগ্ৰাহী কোষবোৰ থাকে। গোন্ধ সংগ্ৰাহী যিবিলাক কোষ আছে সেইবিলাক ক'ত থাকে? নাকত থাকে, ছালত থাকে, এনে জিভাত থাকে? গোন্ধ সংগ্ৰাহী স্নায়ুবোৰ, গোন্ধ সংগ্ৰাহী কোষবোৰ ক'ত থাকে? নাকত থাকে। নেক্সট 44 নম্বৰ কুৱেশ্যন, দেহত কোনটো হৰ্মনৰ অভাৱ হ'লে ডায়েবেটিছ ৰোগ হয়? আমাৰ দেহত এটা হৰ্মনৰ অভাৱ হ'লে ডায়েবেটিছ ৰোগ হোৱা হয়। গতিকে কোনটো হৰ্মনৰ অভাৱ হ'লে ডায়েবেটিছ ৰোগ হয় সুধিছে। অপশ্যন এ দিছিলে ইনচুলিন হৰ্মন, অপশ্যন বি দিছিলে এড্ৰিনেলিন হৰ্মন। শুদ্ধ উত্তৰ কোনটো হ'ব? শুদ্ধ উত্তৰটো হ'ব ইনচুলিন। দেহত ইনচুলিন হৰ্মনৰ অভাৱ হ'লে ডায়েবেটিছ ৰোগ হয়। 45 নম্বৰ কুৱেশ্যনটো চোৱা, স্নায়ুকোষবোৰ গঠিত হয় দেহকোষ আৰু স্নায়ুপ্ৰবৰ ধৰে, নে স্নায়ুৰজ্জু আৰু স্নায়ুপ্ৰবৰ ধৰে? স্নায়ুকোষবোৰ কিহেৰে গঠিত হয় সুধিছে। শুদ্ধ উত্তৰটো হ'ব, স্নায়ুকোষবোৰ গঠিত হয় দেহকোষ আৰু স্নায়ুপ্ৰবৰ ধৰে। তোমালোকক যদিহে এই গোটেইবিলাকৰ PDF লাগে, আমাৰ পেইড গ্ৰুপটোত তোমালোকে জইন কৰি ল'বা। মাত্ৰ 20 টকা পে' কৰি তোমালোকে জইন হ'ব পাৰিবা। তাত এই সকলোবিলাকৰ PDFবিলাক তোমালোকে পাই যাবা। 46 নম্বৰ কুৱেশ্যন, তলৰ কোনটো হৰ্মনে তেজত গ্লুক'জৰ মাত্ৰা কমাই ৰাখে? তলত চাৰ দুটা হৰ্মনৰ নাম দিয়া আছে, যেনে থাইৰক্সিন আৰু ইনচুলিন। এই দুটা হৰ্মনৰ ভিতৰত কোনটো হৰ্মনে আমাৰ তেজত গ্লুক'জৰ যি মাত্ৰা সেইটো কমাই ৰখাত সহায় কৰে বা কমাই ৰাখে? শুদ্ধ উত্তৰটো হ'ব ইনচুলিন। ইনচুলিন হৰ্মনে কি কৰে? তেজত গ্লুক'জৰ মাত্ৰাটো কমাই ৰাখে। নেক্সট 48 নম্বৰ কুৱেশ্যন, এক্সন আৰু ডেনড্ৰাইটবোৰ হ'ল, এক্সন আৰু ডেনড্ৰাইটবোৰ কি, স্নায়ুপ্ৰবৰ্ধ নে স্নায়ুকোষ? শুদ্ধ উত্তৰটো হ'ব এক্সন আৰু ডেনড্ৰাইটবোৰ হৈছে স্নায়ুপ্ৰবৰ্ধ। 49 নম্বৰ কুৱেশ্যন, ইনচুলিন বেজী তলৰ কোনবিধ বেমাৰৰ চিকিৎসাত ব্যৱহাৰ কৰা হয়? ইনচুলিন বেজীৰ আমাৰ নামে বহুতে নামটো শুনা পাইছে, ইনচুলিন নৰ বেজী দিয়া বুলি বা তেনেকুৱা ধৰণৰ নামটো শুনা পোৱা। গতিকে কোনবিধ বেমাৰৰ চিকিৎসাত সেই ইনচুলিন বেজী দিয়া হয় বা ব্যৱহাৰ কৰা হয়? অপশ্যন এ দিছিলে গৰল ৰোগ, আৰু অপশ্যন বি দিছিলে ডায়েবেটিছ। নিশ্চয় ইয়াৰ উত্তৰটো জানা, ইয়াৰ উত্তৰটো হ'ব ডায়েবেটিছ। ডায়েবেটিছ ৰোগত কি কৰা হয়? ইনচুলিনৰ বেজী ব্যৱহাৰ কৰা হয়। 50 নম্বৰ কুৱেশ্যনটো চোৱা, স্নায়ুকোষতাই বাৰ্তা সংগ্ৰহ কৰা অংশটো হ'ল, স্নায়ুকোষতাই বাৰ্তা সংগ্ৰহ কৰা অংশটো কি সুধিছে? অপশ্যন এ দিছিলে স্নায়ুৰজ্জুত, অপশ্যন বি দিছিলে ডেনড্ৰাইট। শুদ্ধ উত্তৰটো হ'ব ডেনড্ৰাইট, স্নায়ুকোষতাই বাৰ্তা সংগ্ৰহ কৰা অংশটো হৈছে ডেনড্ৰাইট। 51 নম্বৰ কুৱেশ্যন, দেহ বৰ্ধনকাৰী হৰ্মন কোন গ্ৰন্থিয়ে নিঃসৰণ কৰে? আমি চোৱা, আমাৰ কি হয়, সৰুৰ পৰা আমি লাহে লাহে ডাঙৰ হৈ আছোঁ। কিহৰ কাৰণে ডাঙৰ হৈছোঁ? দেহ বৰ্ধনকাৰী হৰ্মনৰ বাবে। সেইটো কি কৰে? আমাৰ দেহটোত বৃদ্ধি হোৱাত সহায় কৰে। গতিকে সেই যিটো দেহ বৰ্ধনকাৰী হৰ্মন আছে, সেইটো কোনটো গ্ৰন্থিয়ে নিঃসৰণ কৰে সুধিছে। অপশ্যন এ দিছিলে অগ্নাশয়, অপশ্যন বি দিছিলে পিটুইটাৰী গ্ৰন্থিয়ে। শুদ্ধ উত্তৰটো হ'ব পিটুইটাৰী গ্ৰন্থি, দেহ বৰ্ধনকাৰী হৰ্মন পিটুইটাৰী গ্ৰন্থিয়ে নিঃসৰণ কৰে। 52 নম্বৰ কুৱেশ্যনটো চোৱা, আমাৰ মস্তিষ্কটো সুৰক্ষিত হৈ থাকে, আমাৰ মস্তিষ্ক বা মূৰটো কিহৰ দ্বাৰা সুৰক্ষিত হৈ থাকে? অপশ্যন এ দিছিলে এনামেলৰ টান আৱৰণৰ বাবে, অপশ্যন বি দিছিলে কৰটিৰ টান আৱৰণৰ বাবে। গতিকে আমাৰ মস্তিষ্কটো সুৰক্ষিত হৈ থাকে কৰটিৰ টান আৱৰণৰ বাবে। ইয়াৰ বাবে কি হয়, আমাৰ যিটো মস্তিষ্ক আছে সেইটো সুৰক্ষিত হৈ থাকে। নেক্সট কুৱেশ্যন দিছোঁ 53 নম্বৰটো,
বাল্যকালত কোনবিধ হৰমনৰ নিঃসৰণ কমকৈ হ'লে মানুহ বাহনা হয়? ইয়াতে চ দুটা হৰমনৰ নাম দিছে, যেনে প্ৰথমটো দিছে ইনচুলিন আৰু ছেকেণ্ডটো দিছিলে দেহ বৰ্ধনকাৰী হৰমন। দেহ বৰ্ধনকাৰী হৰমনৰ বিষয়ে তোমালোকক মই অলপ আগতে ক'লোঁ, দেহ হৰম বৰ্ধনকাৰী হৰমনে কি কৰে, আমাৰ দেহটো বৃদ্ধি হোৱাত, আমি সৰুৰ পৰা যি ডাঙৰ হৈ আছোঁ, আমাৰ দেহটো বৃদ্ধি হোৱাত দেহ বৰ্ধনকাৰী হৰমনে সহায় কৰে। গতিকে কুৱেশ্যন কি সুধিছে যে বাল্যকালত মানে আমি যেতিয়া সৰু থাকোঁ তেতিয়া কোনটো হৰমন নিঃসৰণ কমকৈ হ'লে মানুহ বাওনা হয়। বহুতো মানুহ কি হয়, তোমালোকে বাওনা হোৱা বা চাপৰ হোৱা তোমালোকে দেখিবলৈ পোৱা, কাৰণটোৱে হৈছে দেহ বৰ্ধনকাৰী হৰমন। এই দেহ বৰ্ধনকাৰী হৰমনটোৰ নিঃসৰণ যেতিয়া কমকৈ হয় তেতিয়া মানুহ কি হয়, বাওনা হয়। নেক্সট 54 নম্বৰ, ইনচুলিন হৰমনৰ কাম হ'ল, ইনচুলিন হৰমনৰ কি কাম সুধিছে। অপশ্যন এ দিছিলে ল'ৰাৰ যৌন চৰিত্ৰ নিয়ন্ত্ৰণ কৰা, অপশ্যন বি দিছিলে ছোৱালীৰ যৌন চৰিত্ৰ নিয়ন্ত্ৰণ কৰা, অপশ্যন চি দিছিলে তেজত গ্লুক'জৰ পৰিমাণ নিয়ন্ত্ৰণ। গতিকে ইনচুলিন হৰমনৰ কাম কি, ইনচুলিন হৰমনৰ কাম হৈছে আমাৰ যি তেজত গ্লুক'জৰ পৰিমাণ আছে সেইটো পৰিমাণটো নিয়ন্ত্ৰণ কৰা বা কম কৰা। কাৰণ গ্লুক'জৰ পৰিমাণ যদি বহুত বেছি হৈ যায় তেতিয়াহ'লে আমাৰ বিভিন্ন ধৰণৰ বেমাৰে আমাৰ দেহত দেখা দিব। গতিকে ইনচুলিন হৰমনৰ কাম হৈছে তেজত গ্লুক'জৰ পৰিমাণটো নিয়ন্ত্ৰণ কৰা বা কম কৰা। নেক্সট কুৱেশ্যন, তলৰ কোনটো হৰমন প্ৰস্তুত কৰিবৰ বাবে আয়োডিনৰ প্ৰয়োজন? এতিয়া দুটা হৰমনৰ নাম দিয়া আছে, এই হৰমন দুটাৰ ভিতৰত কোনটো হৰমন প্ৰস্তুত কৰিবৰ বাবে আমাক আয়োডিনৰ প্ৰয়োজন হয়? অপশ্যন এ দিছিলে থাইৰক্সিন, অপশ্যন বিত দিছিলে ইনচুলিন। শুদ্ধ উত্তৰটো হ'ব থাইৰক্সিন। থাইৰক্সিন হৰমন প্ৰস্তুত কৰিবৰ বাবে আয়োডিনৰ প্ৰয়োজন হয়। নেক্সট কুৱেশ্যন 56 নম্বৰ, তলত দিয়াবোৰৰ কোনটো মিশ্ৰগ্ৰন্থি বোলে, তলত দিয়াবোৰৰ কোনটো মিশ্ৰগ্ৰন্থি বোলে, অপশ্যন এ দিছিলে থাইৰয়ড, অপশ্যন বিত দিছিলে অগ্নাশয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অগ্নাশয়, অগ্নাশয় গ্ৰন্থিক মিশ্ৰগ্ৰন্থি বোলে। 57 নম্বৰ কুৱেশ্যন, আমাৰ খাদ্যত আয়োডিনৰ অভাৱ হ'লে তলৰ কোনটো ৰোগ হোৱাৰ সম্ভাৱনা থাকে? আমাৰ খাদ্যত যদিহে আয়োডিনৰ অভাৱ হয় আমাক কি কয়, আয়োডিনযুক্ত নিমখ খাবলৈ দিয়ে বা আয়োডিন থকা এনেকুৱা ধৰণৰ খাদ্য খাবলৈ দিয়ে। গতিকে আয়োডিনৰ যেতিয়া আমাৰ দেহত অভাৱ হয় বা যিখিনিয়ে আয়োডিন লাগে সেইখিনি যদি আমাৰ দেহটোৱে নাপায় তেতিয়া কোনটো ৰোগ হয়, কোনটো ৰোগৰ সম্ভাৱনা থাকে? অপশ্যন এ দিছিলে উচ্চ ৰক্তচাপ, অপশ্যন বিত দিছিলে গৰল ৰোগ। শুদ্ধ উত্তৰটো হ'ব গৰল ৰোগ। আমাৰ খাদ্যত যদিহে আয়োডিনৰ অভাৱ হয় তেতিয়া গৰল ৰোগ হোৱাৰ সম্ভাৱনা থাকে। সেইকাৰণে আমাক কি কয়, আয়োডিনযুক্ত নিমখ বা তেনেকুৱা ধৰণৰ আয়োডিনযুক্ত খাদ্য খাবলৈ দিয়ে। নেক্সট 58 নম্বৰ, গলগণ্ড ৰোগ কোনবিধ হৰমনৰ অভাৱত হয়? গলগণ্ড নামৰ যিবিধ ৰোগ আছে সেই ৰোগবিধ তলত দিয়া সমূহৰ ভিতৰত কোনবিধ হৰমনৰ অভাৱত হয়? অপশ্যন এ দিছিলে বৃদ্ধি হৰমন, অপশ্যন বি দিছিলে থাইৰক্সিন। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি থাইৰক্সিন, গলগণ্ড ৰোগ থাইৰক্সিন হৰমনৰ অভাৱত হয়। 59 নম্বৰ কুৱেশ্যন, কৈশোৰ কালত ল'ৰাৰ দেহত ডেছ আৰু ছোৱালীৰ দেহত ডেছ হৰমন নিঃসৰণ হয়। কৈশোৰ কালত আপোনালোকে কৈশোৰ কাল বাল্যকাল আদি বিষয়ে শুনিবলৈ পাইছে যে কৈশোৰ কালত ল'ৰাৰ দেহত কি হৰমন আৰু ছোৱালীৰ দেহত কি হৰমন নিঃসৰণ হয় সুধিছে। অপশ্যন এ দিছিলে এষ্ট্ৰজেন আৰু টেষ্টষ্টেৰন, মানে ল'ৰাৰ দেহত এষ্ট্ৰজেন হয় বুলি কৈছে আৰু ছোৱালীৰ দেহত টেষ্টষ্টেৰন। আৰু অপশ্যন বিত কি কৈছে যে ল'ৰাৰ দেহত টেষ্টষ্টেৰন হয় আৰু ছোৱালীৰ দেহত এষ্ট্ৰজেন হৰমন নিঃসৰণ হয়। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, আমাৰ কৈশোৰ কালত কি হয়, আমি যেতিয়া কৈশোৰ কালত ল'ৰাৰ দেহত টেষ্টষ্টেৰন হৰমন আৰু ছোৱালীৰ দেহত এষ্ট্ৰজেন হৰমন নিঃসৰণ হয়। 60 নম্বৰ কুৱেশ্যন, শৰীৰৰ অৱস্থান আৰু ভাৰসাম্যতা নিয়ন্ত্ৰিত হয় চেৰিব্ৰাম নে চেৰি বেলামৰ দ্বাৰা, বিলাম নহয় চেৰি বেলামৰ দ্বাৰা। গতিকে শৰীৰৰ অৱস্থান আৰু ভাৰসাম্যতা নিয়ন্ত্ৰণ হয় চেৰি বেলামৰ দ্বাৰা, এইটো বিলাম হৈ আছে বেলাম হৈ দিব, চেৰি বেলামৰ দ্বাৰা। শেষৰ কুৱেশ্যনটি চোৱা, মগজুৱে কি কাম কৰে, আমাৰ যিটো মগজু আছে সেই মগজুটোৱে কি কাম কৰে সুধিছে। অপশ্যন এ দিছিলে দেহৰ ক্ষমতা ৰক্ষা, আমাৰ দেহটোৰ ক্ষমতা ৰক্ষা কৰে আমাৰ মগজুটোৱে। নেক্সট কৈছে হৃদপিণ্ডৰ স্পন্দন নিয়ন্ত্ৰণ, হৃদপিণ্ডৰ যি স্পন্দন সেইটো আমাৰ নিয়ন্ত্ৰণ কৰে, কোনে কোনে নিয়ন্ত্ৰণ কৰে, মগজুটোৱে নিয়ন্ত্ৰণ কৰে বুলি কৈছে। নেক্সট ভাৱ আৰু চিন্তা, আমি যিবিলাক কথা ভাবোঁ বা চিন্তা কৰোঁ সেইবিলাকো কি কৰে, মগজুৱে নিয়ন্ত্ৰণ কৰে বুলি কৈছে। আৰু অপশ্যন ডিত দিছিলে ওপৰৰ আটাইকেইটা। গতিকে ইয়াৰ উত্তৰটো তোমালোকে কমেণ্ট বক্সত জনাবা, একেবাৰে ইজি হয়, তোমালোকে নিজেই ভাবি যিহেতু একেবাৰে ইজি কোৱেশ্যন হয় যে মগজুটোৱে কি কাম কৰে, তোমালোকে ভাবি শুদ্ধ উত্তৰটো আমাক কমেণ্ট বক্সত জনাবা, যদিহে নোৱাৰা তেতিয়াও জনাবা, উত্তৰটো আমি তোমালোকক কমেণ্ট বক্সত দি দিম। আৰু
PDF বিলাক তোমালোকক যদিহে লাগে পেইড গ্রুপত তোমালোকে জইন হবলৈ নাপাহৰিবা ডেসক্রিপশনত হোৱাটছএপ নম্বৰ দিয়া আছে।